আজি অসমীয়াৰ বাপতি সাহন কাতি বিহু। অসমীয়াৰ তিনি বিহুৰ অন্যতম হ'ল এই কঙালী বিহু। আহিন আৰু কাতি মাহৰ সংক্ৰান্তিৰ দিনা পালন কৰা এই কাতি বিহুক লৈ ব্যস্ত হৈ পৰে প্ৰতিজন চহা অসমীয়া। তুলসী তলৰ চাকি গছি আকাশবন্তিৰে উদ্ভাসিত হ'ব অসমৰ ইমূৰৰ পৰা সিমূৰ, যাৰ বাবে ৰাতিপুৱাৰে পৰা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে কাতি বিহুৰ ভীষণ ব্যস্ততা। কিন্তু খৰাং পৰিস্থিতিৰ বাবে বৰমাৰ দহকাউনীয়াত কৃষি পথাৰত নাই চহা কৃষকৰ উৎসাহ আনন্দ। ৰঙাপৰা খেতিপথাৰক লৈ বৃহত্তৰ দহকাউনীয়া অঞ্চলত কৃষকে মূৰে কপালে হাত দিব লগা হৈছে। বৃহত্তৰ অঞ্চলটোৰ কৃষক ৰাইজৰ মাজত কাতি বিহুৰ উৎসাহৰ বিপৰীতে বিষাদ দেখিবলৈ পোৱা গৈছে। বিগত দুটাকৈ মাহত পৰ্যাপ্ত বৰষুণৰ অভাৱত ৰঙা পৰিছিল কৃষিপথাৰ। আজি এইসকল কৃষকৰ এগচি বন্তি জ্বলাবলৈ নাই, শস্য শ্যামলাৰে ভৰি থকা কৃষিপথাৰ। কাতি বিহুৰ দিনটোত বিভাগীয় কৰ্তৃপক্ষক জলসিঞ্চনৰ সুব্যৱস্থা কৰি দিবলৈ অনুৰোধ কৃষকৰ। বৰষুণৰ কাৰণে হৈছে, বৰষুণ নাই যেতিয়া আমি বৰষুণ হ'ব লাগিছিল, জিভিমত পাব লাগিছিল, বা আমি সাৰ পানী যোগালো তিনি বেছিকে, পানী নহ'লে কি কৰিব, হাত ধুৱে দিলোঁ, পানী নাই, চব ৰিজাৰ্ভ হৈ গ'ল। মানে আপোনাৰ মোটামুটিকে এই শাওনৰ লাষ্টৰ পৰা যি খত দিলাক সেই বাজে বাজে আৰু চব পুৰি একেবাৰে, মানে কিবা আহি গৈছে সেইবাৰ কিবা এটা চলিবতো লাগবই। চৰকাৰে যদি দিলাক দিলাক নিদিলেতো আৰু উপায় নাই আমাৰো। চৰকাৰে যদি আমাৰ ফালে অলপমান কিবা দিলা হৈ সাহায্য কৰিলা হৈ সেইখিনি আমি তাকে কামনা কৰিছো চৰকাৰৰ ওচৰত। আমাৰ কোনো ব্যৱস্থা নাই, জলসিঞ্চন যিও আগতে অলপ আহাত আছিল কিন্তু তাৰ কোনো বিকল সেই নকৰিল লাগে, সেই বাজে বাজে গেল নাই। গতিকে আৰু এতিয়া আমি আৰু প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰি আৰু চলিব লগা হৈছে। আহিছে কিন্তু কি হ'ব, বছৰে বছৰে আমি আমি পথাৰত চাকি জ্বলাওঁ, কিন্তু এইবাৰ সেইটো একদম নাই আমাৰ, কাৰণ কি আনন্দ নাই, কোনো এটা ৰাইজৰ ফালৰ পৰা আনন্দ নাই। কিন্তু তথাপিতো আমি যিটো চলি আছে আমি এইবিলাকতে এনেকে আজি চাকি জ্বলাম বুলি আমি আৰু ভাবিছোঁ আৰু। কিমান বিঘা মাটিত খেতি কৰিছে? মোৰ 15 বিঘা আছে। এবাৰ খেতি নহ'ল, খেতি নহ'লে 15 বিঘাত তাৰমানে নাই, চব লাল পৰি গৈছে, বাম মাটি আছিলে, এইটো আপোনাৰ চব এনেকুৱা হৈ গৈছে বতৰৰ কাৰণে, বৰষুণৰ অভাৱে হৈছে। জলসিঞ্চনৰ কোনো ব্যৱস্থা নাই? জলসিঞ্চনৰ ব্যৱস্থা নাই আমাৰ ইয়াত, জলসিঞ্চনৰ ব্যৱস্থা নাই। এই অঞ্চলটোৰ নাম, নামটো আমাৰ এই অঞ্চলটোৰ নাম দহকাউনীয়া বুলি কয়। নিয়ম পালনৰ বাবে পাতিব লাগিব।